বশিষ্ঠ আৰক্ষী থানাৰ বাহিৰৰ দৃশ্য এয়া। এইদৰে থানাৰ বাহিৰত ৰৈ আছে এখন ট্ৰাক, এখন চিমেণ্ট ভৰ্তি ট্ৰাক। এই ট্ৰাকখন জব্দ কৰিছে বশিষ্ঠ আৰক্ষীয়ে। প্ৰমীলানী ব্ৰহ্মৰ খাচ মানুহ গ্ৰেপ্তাৰ। প্ৰমীলাই নিজ মুখে কৈছিল এওঁ মোৰ চোৰাংচোৱা। বেলতলাত চিণ্ডিকেট চলোৱাৰ অভিযোগ আহিছিল, সেই সময়ত মুখ খুলিছিল। এইবাৰ এই যুৱকজনক মন কৰক, দেখাত এজন সাধাৰণ যুৱক। চশমা পৰিহিত এই যুৱকজনক ইতিমধ্যে বশিষ্ঠ থানাই বিজনীৰ পৰা গ্ৰেপ্তাৰ কৰিছে। চিণ্ডিকেট চক্ৰৰ সৈতে এওঁ জড়িত থকাৰ অভিযোগ আহিছিল কেইমাহমানৰ পূৰ্বে। সেই সময়ত প্ৰমীলাৰাণী ব্ৰহ্মই এওঁক নিজৰ খাচ মানুহ বুলি দাবী কৰিছিল। এইজন ৰাজু বৰ্মন, ষাঠি বেগ চিমেণ্টসহ ট্ৰাক চুৰি কৰিছিল এওঁ, বিজনীৰ পৰা গ্ৰেপ্তাৰ কৰিছে এওঁ। প্ৰমীলাৰাণী ব্ৰহ্মই এতিয়া কি কৰে? আমাৰ কেছ এটা ৰেজিষ্টাৰ হৈছিলে যে 600 বেগ চিমেণ্ট লৈ যোৱা ট্ৰাক এখন মানে নাইকিয়া হৈছে, য'ত যাব লাগিছিলে জেগাত গৈ পোৱা নাই। সেই সূত্ৰে আমাৰ কেছ এটা ৰেজিষ্টাৰ হৈছিল আৰু চ'ৰ্চ লগাই আমি গম পালোঁ যে সেই ট্ৰাকখন বিজনীৰ এটা জেগাত আছে। তো আমাৰ টীম পঠোৱা হ'ল বিজনীলৈ। পঠাই পেলাই ট্ৰাকখনৰ সৈতে আমি তাৰ গাড়ীৰ যিজন মালিক তেওঁকো অনা হৈছে। উল্লেখযোগ্য যে এইজন ব্যক্তিক প্ৰমীলাৰাণী ব্ৰহ্মই সুৰক্ষা দিছিল। প্ৰমীলাৰাণী ব্ৰহ্মই কৈছিল ট্ৰাকৰ চিণ্ডিকেট চক্ৰৰ ওপৰত চকু দিবলৈ এওঁক চোৰাংচোৱা হিচাপে নিযুক্তি দিয়া হৈছিল। অথচ এইজন চোৰাংচোৱাই চিমেণ্ট ভৰ্তি ট্ৰাক চুৰি কৰি বজাৰত বিক্ৰী কৰিবলৈ প্ৰয়াস কৰিছিল। বেলতলাৰ পৰা সুব্ৰত কলিতা, DY365।